Hello everyone, মই গীতা আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল লাৰ্ণ উইথ জিবিলৈ স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টিত মই আপোনালোকৰ বাবে লৈ আহিছো 60টাতকৈ অধিক সদায় ব্যৱহাৰ কৰিব পৰা অতি দৰকাৰী ইংৰাজী শব্দ আৰু ইয়াৰ অসমীয়া অৰ্থ। ইয়াৰ আগৰ ভিডিঅ'টিতো মই 50টাতকৈ অধিক এনেকুৱা শব্দৰ অৰ্থ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছো। যদিহে আপোনালোকে চোৱা নাই তেন্তে মই ডেসক্ৰিপচনত লিংক দি দিম, আপোনালোকে তাত গৈ চাব পাৰে। এতিয়া বলক নহলে পলম নকৰি ভিডিঅ'টিলৈ আগবাঢ়ো। প্ৰথমটো শব্দ হৈছে আঙ্কল। আঙ্কল যাৰ অসমীয়া অৰ্থ মামা বা খুৰা বা বৰদেউতা বা মহা বা পেহা। তাৰ পিছৰ শব্দটি হৈছে আণ্ট। আণ্ট যাৰ অসমীয়া অৰ্থ মামী বা খুৰী বা বৰমা বা মাহী বা পেহী বা জেঠাই। তাৰ পিছৰ শব্দটি হৈছে নেফিউ। নেফিউ যাৰ অসমীয়া অৰ্থ ভতিজা বা ভাগিন। তাৰ পিছৰ শব্দটি হৈছে নিচ। নিচ যাৰ অসমীয়া অৰ্থ ভতিজী বা ভাগিনী। তাৰ পিছৰ শব্দটি হৈছে মাদাৰ ইন ল। মাদাৰ ইন ল যাৰ অসমীয়া অৰ্থ শাহু। তাৰ পিছৰ শব্দটি হৈছে ফাদাৰ ইন ল। ফাদাৰ ইন ল যাৰ অসমীয়া অৰ্থ শহুৰ। তাৰ পিছৰ শব্দটি হৈছে ডটাৰ ইন ল। ডটাৰ ইন ল যাৰ অসমীয়া অৰ্থ বোৱাৰী। তাৰ পিছৰ শব্দটি হৈছে ছান ইন ল। ছান ইন ল যাৰ অসমীয়া অৰ্থ জোৱাই। তাৰ পিছৰ শব্দটি হৈছে ব্ৰাদাৰ ইন ল। ব্ৰাদাৰ ইন ল যাৰ অসমীয়া অৰ্থ দেউৰ বা ভিনিহি বা ভনী জোৱাই। তাৰ পিছৰটো শব্দ হৈছে চিষ্টাৰ ইন ল। চিষ্টাৰ ইন ল যাৰ অসমীয়া অৰ্থ স্বামী বা পত্নীৰ ভনী বা ভাইৰ পত্নী। তাৰ পিছৰ শব্দটি হৈছে ফ্ৰেণ্ড। ফ্ৰেণ্ড যাৰ অসমীয়া অৰ্থ বন্ধু। তাৰ পিছৰ শব্দটি হৈছে ব্ৰাইড। ব্ৰাইড যাৰ অসমীয়া অৰ্থ কইনা। তাৰ পিছৰ শব্দটি হৈছে ব্ৰাইড গ্ৰুম। ব্ৰাইড গ্ৰুম যাৰ অসমীয়া অৰ্থ দৰা। তাৰ পিছৰ শব্দটি হৈছে হাজবেণ্ড। হাজবেণ্ড যাৰ অসমীয়া অৰ্থ স্বামী বা পতি। তাৰ পিছৰ শব্দটি হৈছে ৱাইফ। ৱাইফ যাৰ অসমীয়া অৰ্থ পত্নী। তাৰ পিছৰ শব্দটি হৈছে গাৰ্ডিয়ান। গাৰ্ডিয়ান যাৰ অসমীয়া অৰ্থ অভিভাৱক। তাৰ পিছৰ শব্দটি হৈছে য়াং। য়াং যাৰ অসমীয়া অৰ্থ ডেকা বা তৰুণ। তাৰ পিছৰ শব্দটি হৈছে ইউথ। ইউথ যাৰ অসমীয়া অৰ্থ যুৱক বা ডেকা কাল। তাৰ পিছৰ শব্দটি হৈছে অল্ড। অল্ড যাৰ অসমীয়া অৰ্থ বৃদ্ধ বা কেতিয়াবা পুৰণি বুজাবলৈ অল্ড ব্যৱহাৰ কৰা হয়। তাৰ পিছৰ শব্দটি হৈছে এজ। এজ যাৰ অসমীয়া অৰ্থ বয়স। তাৰ পিছৰটো শব্দ হৈছে এয়াৰ। এয়াৰ যাৰ অসমীয়া অৰ্থ উত্তৰাধিকাৰী। তাৰ পিছৰ শব্দটি হৈছে হিৰেডিটি। হিৰেডিটি যাৰ অসমীয়া অৰ্থ বংশগতি। তাৰ পিছৰ শব্দটি হৈছে হেৰিটেজ। হেৰিটেজ যাৰ অসমীয়া অৰ্থ পৰম্পৰা বা উত্তৰাধিকাৰ। তাৰ পিছৰ শব্দটি হৈছে হিউমেন। হিউমেন যাৰ অসমীয়া অৰ্থ মানৱীয়। তাৰ পিছৰ শব্দটি হৈছে ষ্টেপ ফাদাৰ। ষ্টেপ ফাদাৰ যাৰ অসমীয়া অৰ্থ সতীয়া পিতৃ। তাৰ পিছৰ শব্দটি হৈছে ষ্টেপ মাদাৰ। ষ্টেপ মাদাৰ যাৰ অসমীয়া অৰ্থ সতীয়া মাতৃ বা আপুনি মাহীমা বুলিও ক'ব পাৰে। তাৰ পিছৰ শব্দটি হৈছে ষ্টেপ ছান। ষ্টেপ ছান যাৰ অসমীয়া অৰ্থ সতীয়া পুত্ৰ। তাৰ পিছৰ শব্দটি হৈছে ষ্টেপ ডটাৰ। ষ্টেপ ডটাৰ যাৰ অসমীয়া অৰ্থ সতীয়া জীয়ৰী। তাৰ পিছৰ শব্দটি হৈছে ষ্টেপ ব্ৰাদাৰ। ষ্টেপ ব্ৰাদাৰ যাৰ অসমীয়া অৰ্থ সতীয়া ভাই বা ককাই। তাৰ পিছৰ শব্দটি হৈছে ষ্টেপ ছিষ্টাৰ। ষ্টেপ ছিষ্টাৰ যাৰ অসমীয়া অৰ্থ সতীয়া বাই বা ভনী। তাৰ পিছৰ শব্দটি হৈছে ছাৰ্ভেণ্ট। ছাৰ্ভেণ্ট যাৰ অসমীয়া অৰ্থ সেৱক বা চাকৰ। তাৰ পিছৰ শব্দটি হৈছে মেইড। মেইড যাৰ অসমীয়া অৰ্থ বন কৰা ছোৱালী বা তিৰোতা। তাৰ পিছৰটো শব্দ হৈছে কম্পাউণ্ড। কম্পাউণ্ড যাৰ অসমীয়া অৰ্থ চৌহদ। তাৰ পিছৰটো শব্দ হৈছে নেইবাৰ। নেইবাৰ যাৰ অসমীয়া অৰ্থ ওচৰ চুবুৰীয়া লোক। তাৰ পিছৰটো শব্দ হৈছে গেষ্ট। গেষ্ট যাৰ অসমীয়া অৰ্থ আলহী বা অতিথি। তাৰ পিছৰটো শব্দ হৈছে গেষ্ট হাউচ। গেষ্ট হাউচ যাৰ অসমীয়া অৰ্থ অতিথিশালা। তাৰ পিছৰটো শব্দ হৈছে হোষ্ট। হোষ্ট যাৰ অসমীয়া অৰ্থ অতিথি অভ্যৰ্থনা কৰোঁতা। তাৰ পিছৰটো শব্দ হৈছে মেনকাইণ্ড। মেনকাইণ্ড যাৰ অসমীয়া অৰ্থ মানুহ বা মানৱ জাতি। তাৰ পিছৰটো শব্দ হৈছে মেট। মেট যাৰ অসমীয়া অৰ্থ সংগী বা সতীৰ্থ। তাৰ পিছৰটো শব্দ হৈছে প্ৰেগনেণ্ট। প্ৰেগনেণ্ট যাৰ অসমীয়া অৰ্থ গৰ্ভৱতী। তাৰ পিছৰটো শব্দ হৈছে মেটাৰ্নিটি।
মেটাৰনিটি যাৰ অসমীয়া অৰ্থ মাতৃত্ব তাৰ পিছৰটো শব্দ হৈছে মেটাৰনেল মেটাৰনেল যাৰ অসমীয়া অৰ্থ হৈছে মাতৃসুলভ বা মাতৃগোত্ৰৰ মানে আপুনি ক'ব পাৰে মাৰ ফালৰ সম্বন্ধবোৰক মেটাৰনেল বুলি কোৱা হয় যেনে মামাক আপুনি ক'ব পাৰে মেটাৰনেল আংকল বা মামীক আপুনি ক'ব পাৰে মেটাৰনেল আণ্ট তাৰ পিছৰটো শব্দ হৈছে পাৰ্টনাৰ যাৰ অসমীয়া অৰ্থ অংশীদাৰ তাৰ পিছৰটো শব্দ হৈছে পেটাৰনেল যাৰ অসমীয়া অৰ্থ পিতৃস্বৰূপ বা পিতৃকুলৰ যেনে আপুনি ক'ব পাৰে পেটাৰনেল আংকল বা পেটাৰনেল আণ্ট ইত্যাদি এতিয়া পেটাৰনেল মানে যদি পিতৃকুলৰ হয় তেতিয়াহ'লে পেটাৰনেল আংকল আৰু পেটাৰনেল আণ্ট মানে কি হ'ব আপোনালোকে কমেণ্ট কৰি জনাবচোন তাৰ পিছৰটো শব্দ হৈছে পেটাৰনিটি যাৰ অসমীয়া অৰ্থ পিতৃত্ব তাৰ পিছৰটো শব্দ হৈছে পেৰেণ্টছ যাৰ অসমীয়া অৰ্থ পিতৃ-মাতৃ তাৰ পিছৰটো শব্দ হৈছে হোম যাৰ অসমীয়া অৰ্থ ঘৰ তাৰ পিছৰ শব্দটি হৈছে হোমলি যাৰ অসমীয়া অৰ্থ ঘৰুৱা তাৰ পিছৰটো শব্দ হৈছে হাউছহোল্ড যাৰ অসমীয়া অৰ্থ পৰিয়ালবৰ্গ বা ঘৰৰ লোক তাৰ পিছৰটো শব্দ হৈছে হাউছৱাইফ যাৰ অসমীয়া অৰ্থ গৃহিণী তাৰ পিছৰটো শব্দ হৈছে উইডো মানে হৈছে বিধৱা আমি সকলোৱে জানো স্বামীহীন পত্নীক বা স্বামীহীন তিৰোতাক উইডো বা বিধৱা বুলি কোৱা হয় কিন্তু আপুনি জানেনে পত্নীহীন পুৰুষ বা বিপত্নীক লোকক কি বুলি কোৱা হয় বিপত্নীক লোকসকলক কোৱা হয় উইডোৱাৰ তাৰ পিছৰ শব্দটি হৈছে অফেন যাৰ অসমীয়া অৰ্থ অনাথ বা খাটমাউৰা তাৰ পিছৰটো শব্দ হৈছে অফেনেজ যাৰ অসমীয়া অৰ্থ অনাথ আশ্ৰম তাৰ পিছৰটো শব্দ হৈছে বাৰ্থ যাৰ অসমীয়া অৰ্থ জন্ম তাৰ পিছৰটো শব্দ হৈছে বাৰ্থডে যাৰ অসমীয়া অৰ্থ জন্মদিন তাৰ পিছৰটো শব্দ হৈছে ডেথ যাৰ অসমীয়া অৰ্থ মৃত্যু তাৰ পিছৰটো শব্দ হৈছে ডেথবেড যাৰ অসমীয়া অৰ্থ মৃত্যুশয্যা আমাৰ আজিৰ ভিডিঅ'ৰ শেষৰটি শব্দ হৈছে ডেথলেছ যাৰ অসমীয়া অৰ্থ চিৰঞ্জীৱ বা অমৰ আজিলৈ মানে ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব লগতে এনেকুৱা ভিডিঅ' আগলৈ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ